স্বাগতম জানাইছো টাইমেটলৈ। 2022 চনৰ এটা ভাল খবৰ, এখন বুলছবি চৰাইদেউ জিলাত আচলতে এখন বুলছবি নিৰ্মাণক লৈ এতিয়া তৎপৰ হৈ উঠিছে পৰিচালক প্ৰযোজক। বিশ্বৰ ভিতৰতে প্ৰথমখন বুলছবি নিশ্চিতভাৱে বুলি ক'ব লাগিব। টাইমেটৰ দৰ্শকক দেখাবলৈ আমি চেষ্টা কৰিছোঁ এটা পৰিৱেশ চৰাইদেউত আচলতে গঢ় লৈ উঠিছে বিশেষভাৱে সক্ষম এই দিব্যাংগসকলৰ জৰিয়তে এখন বুলছবি নিৰ্মাণ। আৰু পৰিচালক আৰু প্ৰযোজকে জনাইছে যে বিশ্বৰ ভিতৰতে আচলতে দিব্যাংগসকলক লৈ এনেদৰে নিৰ্মাণ কৰা বুলছবিয়ে নিশ্চিতভাৱে প্ৰথম স্থান লাভ কৰিব। আৰু দ্বিতীয় কথাটো হৈছে এই যি উদ্যোগ, এই মহান উদ্যোগক লৈ আচলতে পৰিচালক যিজন পৰিচালক ৰূপক ভূঞা মই আচলতে যাব বিচাৰিম, এটা মহৎ উদ্দেশ্য লৈ আপুনি আগবাঢ়িছে দিব্যাংগসকলৰ ক্ষেত্ৰত এই যি উদ্যোগ, প্ৰথমতে শুভেচ্ছা জনাইছোঁ টাইমেটত আৰু আপুনি কি ক'ব? প্ৰথমতে মই টাইমেটৰ আপোনালোকৰ পৰিয়াললৈ আমাৰ এই অন্য পৃথিৱীৰ পৰিয়ালৰ তৰফৰ পৰা আন্তৰিক ধন্যবাদ জনাইছোঁ। আমি এই ছবিখন প্ৰায় অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আমাৰ অভিনেতা অভিনেত্ৰীসকল ইয়ালৈ আহিছে আৰু এই ছবিখন আমাৰ প্ৰায় 2016 চনৰ পৰাই পৰিকল্পনা আছিল এনেধৰণৰ কাম এটা কৰিম বুলি। বিভিন্ন অসুবিধা বা কৰোণা ইত্যাদি বিভিন্ন কথাত আমি বস্তুটো পিছপৰি আছিলে। অতি শেহতীয়াভাৱে আমি পৰৱৰ্তী সময়ত আজি শ্বুটিং সামৰণি মাৰিছোঁ, আজি আগবেলা আমাৰ শ্বুটিঙৰ পৰিসমাপ্তি ঘটিছে। প্ৰত্যাহ্বানৰ নিশ্চয় সন্মুখীন হৈছে আপুনি? অঁ, 100%। ইতিমধ্যে এই বিষয়তে বহুত টিটকাৰিও শুনিছোঁ, কিন্তু হ'লেও আমি এইসকলক লৈ কিছু হোকা নাই। হয়, এজন সফল পৰিচালক বুলি ক'ব লাগিব যে বিশেষভাৱে সক্ষম দিব্যাংগসকলক লৈ এক সপোন আৰু বিশ্বৰ ভিতৰতে প্ৰথমখন বুলছবি নিশ্চিতভাৱে বুলি ক'ব লাগিব। আৰু এই বিশেষভাৱে সক্ষম যুৱক যুৱতী আছে সমাজৰ পৰা, তেখেতলোক আচলতে কেতিয়াও আচলতে আৱৰ্জনা নহয়, সমাজৰ কাৰণে সদায় আদৰণীয় আৰু কৰিব নোৱাৰা কাম নিশ্চিতভাৱে নাই। আৰু মই এখেতলোকৰ পৰা মনৰ কথা জানিবলৈ বিচাৰিম। আমি একাধিক কেমেৰাপাৰ্চনক দেখাবলৈ অনুৰোধ জনাইছোঁ। এইসকল ক'ব লাগিব চৰাইদেউ জিলা বুলিয়ে নহয়, অসমৰ উজনিৰ পৰা নামনিৰ বিভিন্ন অঞ্চলৰ পৰা আহি আচলতে এই চৰাইদেউ, ঐতিহ্য চৰাইদেউত আচলতে তেখেতলোকে শ্বুটিঙৰ অংশগ্ৰহণ কৰিছে আৰু অসমৰ উজনিৰ পৰা নামনিলৈ আচলতে বিশেষভাৱে সক্ষম এই দিব্যাংগ যুৱক যুৱতীসকলে বুলছবিত অংশগ্ৰহণ কৰিছে। মই এগৰাকী শিল্পীৰ লগত কথা পাতিব বিচাৰিম। টাইমেটৰ তৰফৰ পৰা তোমাক স্বাগতম জনাইছোঁ, মনৰ অনুভৱ কেনেকুৱা? প্ৰথমতে আপোনালোকক ধন্যবাদ জনাইছোঁ আৰু মই আচলতে ক'ব বিচাৰিছোঁ খুবেই ভাল লাগিছে যে আমি নিজে দিব্যাংগ হৈও এই চিনেমা জগতলৈ আগবাঢ়ি আহিব পাৰিছোঁ, গতিকে সেইকাৰণে খুব ভাল লাগিছে। এই চিনেমাখনৰ মোৰ এটা চিম্বলিক কেৰেক্টাৰ আশাক লৈ সকলোৱে জীয়াই আছে, গতিকে মোৰ চিম্বলিক কেৰেক্টাৰ কিমান দূৰ আপোনাৰ হ'ব, মই আশা হিচাপে আমাৰ ৰূপক ভূঞা ছাৰে আপোনালোকক আগতে জনাইছে এইটো এটা চিম্বলিক কেৰেক্টাৰ, এইটো এটা বিশেষ কেৰেক্টাৰ, সমগ্ৰ পৃথিৱী জোকাৰি যোৱা এটা কেৰেক্টাৰ, যিটো চৰিত্ৰ আমি সকলোৱে আশা, কেৱল আশাক লৈ জীয়াই আছোঁ। গতিকে মই এই চৰিত্ৰত অভিনয় কৰিবলৈ পাই নিজকে ধন্য মানিছোঁ, লগতে ছাৰকো মানে ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিলা? যথেষ্ট প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিলোঁ বুলি মই আচলতে ক'ব নোৱাৰোঁ, মোৰ আগৰ পৰাই খুব কথা কোৱা অভ্যাস আছে, গতিকে কথাখিনি একেবাৰতে মনত ৰয়। তথাপিও ছাৰক কিছু আমনি কৰিছিলোঁ, কাৰণ চিনেমাত অভিনয় কৰোঁতে আচলতে আমি বিশেষকৈ দৃষ্টিহীন কিছুমান একশ্যনৰ ক্ষেত্ৰত, হয়তো এইফালে চোৱা বা কিছুমান এনেকুৱা ধৰণৰ ক্ষেত্ৰ আছে যিখিনি আমি কৰিছোঁ আপোনালোকে বলছবিখনত দেখা পাব, সেই চৰিত্ৰখিনিত কিছু ক্ষেত্ৰত ছাৰক আচলতে আমনি কৰিছিলোঁ, কিন্তু যিখিনি মই অভিনয় কৰিছোঁ আচলতে সেই অভিনয়খিনিত মই নিজকে মোৰ নিজৰ ক্ষেত্ৰত প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিলোঁ বুলি ক'ব নোৱাৰোঁ, কিন্তু ছাৰক আমনি দিছিলোঁ সেইটো কিন্তু মই নিশ্চিতভাৱে ক'ব পাৰোঁ। আৰু আশাৰ চৰিত্ৰটোত অভিনয় কৰি কিমান দূৰ মানে পৃথিৱীখনৰ সঁচাকৈ প্ৰকৃততে মই এগৰাকী আশা হিচাপে কেনেধৰণে প্ৰতিফলিত কৰিব পাৰিছোঁ সেইটো ঠিক নাজানো, কিন্তু অনুৰোধ জনাওঁ সকলোকে, সমগ্ৰ বিশ্ববাসী, অসমবাসী, ভাৰতবাসী সকলোকে, যে আমাৰ ছবিখন আদৰি লৈ সকলোৱে আমাক অলপ মৰম কৰক। ধন্যবাদ। হয়, এই আশাৰ কেৰেক্টাৰটো আচলতে ইতিমধ্যে কৈছে আৰু সনাতনৰ এজন মেধাৱী ছাত্ৰ, সনাতনৰ বাতৰি আমিও টাইমেটৰ আগতে পৰিৱেশন কৰিছিলোঁ, সনাতনে কি ক'ব এই সন্দৰ্ভত? হয়, নমস্কাৰ। মই এই সন্দৰ্ভত আমাক ৰূপক ভূঞা ছাৰে যেনেধৰণে আগবঢ়াই নিছে আৰু এই প্ৰচেষ্টাক মই কৃতজ্ঞতা জনাইছোঁ। আৰু মই এটা সপোন দেখিছিলোঁ, সেই সপোনটো মই ছাৰক কৈছিলোঁ,
আৰু হে সারে আজি মোক হে হপনটো বাস্তৱত পৰিণত কৰিছে আৰু বাস্তৱত পৰিণত কৰাৰ কাৰণে মই সারক অখেখ মুফল পৰ মই ধন্যবাদ জ্ঞাপন কৰিছো হয় তাৰপিছত আৰু এই মই যেতিয়া ব্লাইণ্ড স্কুলত মৰাণ ব্লাইণ্ড স্কুলত জনমংগল আদৰ্শ অন্ধ বিদ্যালয়ত মই পঢ়ি আছিলোঁ পঢ়ি থকা অৱস্থাত মোক সারে এই ভাৰততে সমগ্র ভারততে নয় বিশ্বতে মানে এনেকা এই আমার দৃষ্টিহীনসকলে নাটক আমাক প্রদর্শন করাইছিল আমি চারিজন অভিনেতা আমি অভিনয় করেছিলাম তাত।